हेलो व्यूअर्स আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছো এক সিম্পল আৰু বিশেষ ৰেচিপি ইয়াৰ কাৰণে মই প্ৰথমতে লৈ লৈছো 2 চামুচ সৰিয়হ এচামুচ খোৱা হয় এইখিনি মই ধুনীয়াকৈ পানীত তিয়াই থৈ দিছো ভালদৰে পানীৰ লগত মিলাই লৈ লৈছো আৰু এইখিনিক মই পানীত থৈ দিছো মৰিচা মৰিচাখিনি ধুনীয়াকৈ মই এতিয়া বাছি লৈ লম মৰিচাখিনি বাকলি গুচাই এনেকৈ ধুনীয়াকৈ বাছি সৰু সৰু টুকুৰাকৈ বাছি লৈ আছো আপোনালোকে যিসকলে ইতিমধ্যে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে আপোনালোক সকলোলৈ ধন্যবাদ আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে সাবস্ক্ৰাইব কৰাৰ লগতে লাইক কমেন্টছ আৰু শেয়াৰ কৰিব লগতে কিবা দিহা পৰামৰ্শ আৰু মোক আগবাঢ়ি যোৱাৰ কাৰণে বিভিন্ন কমেন্টছ দি মোক উৎসাহিত কৰিব মোৰ মৰিচা সম্পূৰ্ণ বাছা হৈ গৈছে মই আলু লৈ লৈছো দুটা আলু দুটা এনেকৈ সৰু সৰুকৈ মৰিচাৰ সমানে সমানে ইয়াত কাটি দি আছো মোৰ আলুখিনিও ইতিমধ্যে কাটা হৈ গৈছে এইখিনি গোটেইখিনি এতিয়া মই ধুই লৈ লম এইখিনি মই ধুই লৈ লৈছো আৰু ইয়াৰ কাৰণে মই এটা বিলাহী কাটি লৈছো প্ৰথমতে মই সৰিয়হ আৰু খসখসখিনি ধুই লৈছো তাতে দি দিছো জলকীয়া 3টা নহৰু আদা আৰু পিয়াজ এইখিনি দি এতিয়া অকমান পানী দি এইখিনিক মই পেষ্ট বনাই লৈ লম এইখিনি পেষ্ট হৈ গৈছে এইখিনি থৈ দিছো এতিয়া কেৰাহী এটা বহাই দিছো আৰু কেৰাহীত দি দিছো তেল যথেষ্ট দিয়া নাই সামান্য দিছো তাতে দি দিছো জিৰাখিনি ফুটি উঠাতে তাতে দি দিছো পিয়াজ এইখিনি পিয়াজখিনি অকমান ৰঙচুৱা হৈ আহতে ইয়াতে দি দিছো বিলাহীখিনি এই বিলাহীখিনি অকমান সময় লৰাই দি তাৰ ওপৰত মই মৰিচা আৰু আলুখিনি দি দিছো আলু এইখিনি দিয়া হওঁতে ইয়াতে এতিয়া দি দিম মই জোখমতে নিমখ নিমখ 1 চামুচতকৈ কম লাগিছে জিৰা গুড়ি জিৰা আৰু ধনিয়া মিক্স হয় এইখিনি দি দিছো আৰু হালধি গুড়ি জলকীয়া গুড়ি এইখিনি দি ইয়াক ধুনীয়াকৈ এবাৰ লৰাই দি আছো এইখিনি সম্পূৰ্ণকৈ মিলোৱা হৈ যাওঁতে এইখিনিক মই এতিয়া ঢাকি দি থম এইখিনি প্ৰায় 2 মিনিট মান পিছত খুলি দিছো ইয়াত থকা পানীখিনি সম্পূৰ্ণ শুকাই গৈছে আৰু এইখিনিও অকমান সিজি আহিছে এইখিনিত এতিয়া মই দি দিম সৰিয়হ আৰু খসখসৰ যিখিনি পেষ্ট আছে এইখিনি দি দিছো এইখিনি দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ এবাৰ লৰাই দি দিম ইয়াতে পানী নাইয়ে প্ৰায় সম্পূৰ্ণ শুকাই গৈছে এই কাৰণে মই মিক্সিৰ বাটিটো ধুই অকমান পানী ইয়াতে দি দিম যাতে মছলাখিনি ভিতৰলৈ ভালদৰে সোমাই যায় এইখিনি পানীখিনি দি ধুনীয়াকৈ লৰাই দি দিছো সম্পূৰ্ণ ভালদৰে মই মিলাই লৈ লৈছো লোৱাৰ পিছত মই ঢাকনা মাৰি ইয়াক দি থম প্ৰায় 3 মিনিট মান পিছত আকৌ এবাৰ ঢাকনাখন খুলি দিছো আৰু চাওক সম্পূৰ্ণখিনি পানীখিনি শুকাই গৈছে মছলাখিনি পাচলিখিনি গায়ে গায়ে লাগি ধৰিছে ধুনীয়াকৈ এইখিনি ভালদৰে লৰোৱা হৈ গৈছে এতিয়া ইয়াত মই দি দিম ওপৰৰ পৰা পানী পানী দি দিছো মই এগিলাচ এইখিনি নৰ্মেল পানী মই দি দিছো গৰম পানী দিয়া নাই নৰ্মেল পানীয়ে দি ইয়াক মই ঢাকনা মাৰি দি দিছো আকৌ এবাৰ ঢাকনা খুলি দিছো আৰু ইয়াতে অকমান মই দি দিছো জিৰা গুড়ি এইখিনি দি ভালদৰে ইয়াক লৰাই দি আকৌ এবাৰ ইয়াক ঢাকনা মাৰি থৈ দিছো বাৰে বাৰে মই ইয়াক লৰোৱা দেখা নাই মাত্ৰ দুবাৰ দেখাই দিছো আৰু চাওক মোৰ আঞ্জাখন হৈ আহিছে এইখিনি মই এতিয়া নমাই লৈ লম এনেকৈ আঞ্জা বনালে মাছ মাংসৰ প্ৰয়োজন নোহোৱাকৈ আমি ধুনীয়াকৈ ভাতখিনি খাই দিব পাৰোঁ মই সম্পূৰ্ণখিনি উলিয়াই লৈছো তাকে মই দি দিছো
এয়া মান ধনিয়াৰ পাত আৰু বিলাহীৰে মই এয়া আঞ্জাখন ধুনীয়াকৈ সজাই দিছোঁ। এনেকৈ আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব, ভাল পাব বুলি আশা ৰাখি ইয়াতে সামৰিছোঁ। ধন্যবাদ।